নমস্কার পঞ্চায়েত এক স্বতন্ত্র অধ্যায়ে স্বাগত করুছি মুষণ মন্ডি কান্দুছি চাষী ধান উঠি পুনা আমি আসি পৌঁছিছ সম্বলপুর জেলা যমনকি ব্লক সুবর্ণপালী মন্ডি এইটি এসএসজি গ্রুপ কু ধান কি দায়িত্ব দিয়ে যাই মো চারিপাটে চারিপটে আপনার দেখিপুরে হজার হাজার ধানবস্থা থুয়া হয়েছি চাষী ধানবস্থা তা উঠুনা কিন উঠু না এ সমস্যা কেবল গোটিয়ে স্থানের নুহে পশ্চিম ওড়াৰ তমাম স্থানে বৰগডু আৰম্ভ কৰি নোৱপা সম্বলপুৰ আৰু যি স্থানৰ আমি অছু যমন কিলাৰে এঠি মেই সমান সমস্যা হাজাৰ হাজাৰ বস্তা ৰৈছে এই স্থানে বিশেষ কৰি এই স্থানে বৰ্তমান সুধা খবৰ হ'ল বত্ৰিছ হাজাৰ ধান বস্তা থোৱা হৈছিল তাহ উঠি পাৰি কো কাংকি ধান ঠিক সময়েৰে উঠি পাৰো নাই টোকন টেনচন সবুঠু বড় সমস্যা হৈ উভা হৈছিল তা সৈতে চাছীৰ আও এক সমস্যা হ'ব কটনী ঝটনি কুইন্টা কেউটি চারি টাকা পাঁচ টঙ্কা এমনি কটা যাচ্ছি এবং তা আউরে বড় সমস্যা হোক যে অখার দাম বি চাষিকে মিলু না চাষি উৎপাদন করছে ধান কিন্তু ঠিক সময় বিক্রি করে পুড়াই বর্ষ বর্ষ ধর এই সমস্যা লাগি রইছে বিশেষ করে পশ্চিম ওশার এই সমস্যা বর্তমান সঙ্গীন হয়েছে আমি আলোচনা করা আমার সহ চাসি রে চাসি নেতা রহবে তা সহ স্থানীয় জনপ্রতিনিধি রয়েছে যে ভিতরে ଆପଣ ଦେଖୁଛନ୍ତି ମୋ ପା ଡାହାଣ ପାଠ ପକ୍ଷରୁ ମୁଁ ପରିଚୟ କରିଦେବା ପାଇଁ ଚାହୁଁଛି ରବି ନାୟକ ଅଛନ୍ତି ବିଜେପିର ସାଧାରଣ ସମ୍ପାଦକ ଅଛନ୍ତି ତାଙ୍କ ପାଖରେ ବୃନ୍ଦାବନ ମାଝୀ ଅଛନ୍ତି ପୂର୍ବତନ ବିଧାୟକ ସେ ଥିଲେ ଏବଂ ଆଦିବାସୀ ନେତା ରାଜେନ୍ଦ୍ର ଛତ୍ରିଆ ଅଛନ୍ତି କଂଗ୍ରେସର ପୂର୍ବତନ ବିଧାୟକ ସେ ମଧ୍ୟ ଜାଣିଛନ୍ତି ଭଲ ଭାବରେ ଚାଷୀଙ୍କ ସମସ୍ୟା କ'ଣ ଏ ଅଞ୍ଚଳର ସମସ୍ୟା କ'ଣ ଆଉ ଚାଷୀ ନେତା ମଧ୍ୟ ଦୁଇଜଣ ଅଛନ୍ତି ତାଙ୍କର ମଧ୍ୟ ମୁଁ ପରିଚୟ କରିଦେବା ପାଇଁ ଚାହୁଁଛି ଚାଷୀ ନେତା ଦୁଇ ଜଣ ଅଛନ୍ତି যোগবিহারী পড়া অসা নেতা স্থানীয় অঞ্চল চাষী নেতা চাষী ম সমস্যা সে ভাল ভাবে বুঝতে ধান ঠিক সময় উঠি পুজো উঠিপা সে কথা সে কেবে তা সহ আউজে চাষি নেতা আমাদের সামিল হয়েছেন সামিল হয়েছেন সে যে ধান আনিকি অপেক্ষা করছেন পাখাপাখি দিন অধিক চাষী অপেক্ষা করছেন কেবে সে ধান উঠিব কী রয়েছে মন্ডি ব্যবস্থা সেই এই মহা এই মন্ডি হি চাষী মানে করবে মহা যে ধান কিোজন অয়ংসা গোষ্ঠী তাঁর না হচ্ছে মা জয় মা গজলক্ষ্মী জয়মা গজলক্ষ্মী স্বয়ংসহায়ক গোষ্ঠী সদস্য মানে সে অ সে কেবে যে অসুবিধা কেউটি রাচ্ছি সরকার তো ধান কি ধার্য কলে সময় সারা ওড়িশার নভেম্বর এক রু নভেম্বর এক রু ধান কি প্রক্রিয়া আরম্ভ হয়েছে নভেম্বর এক রু চাল মার্চ একত্রিশ তিখ যায়ে এছর যেহেতু বম্ফর কপ ক্রপ হয়েছে বলে কুয়া যাচ্ছে ধানের এবং টার্গেট যা ক্যাবিনেট্রে পাস হয়েছি পাখা পাখি লক্ষ मेट्रिक टन धान एथर किणा कुठं विशेष करे जो स्थान अचु जमन किरा ए सगीन होईल जेहेतु जेहतु दनदिन धरिकी चाशी टोकन पावापरमध्ये धान उठी पार्व टोकन पाहिजे आउ पारिना आऊी टोकन पाकिप जो चाोन पाच धान उठी पार्चा पाखूर प्रथमे महापंचायत आरंभ करण्या তাৰ অভিযোগটো প্ৰথমে আৰম্ভ কৰিব যোনী বৰ্তমান অঁ আপোনাৰ মই অনুৰোধ কৰোঁ তাক বুম দিয়ন্তুবে যোন টোকন পাইছিল কিন্তু ধান আনিকি এই ৰখিচোন কিন্তু তাক ধান বক্ৰিপাৰেই কণ সমস্যা ৰোক আপোন কোনো কোঠি কেতিয়া বাৰু আতে বস্তা ধান আনি কাহি ধান আপোনালোক উঠি পাৰ নে টকা ধৰ ৰ মোৰ ঘোড়াবন্ধনী টোকন তেইছ তাৰিখ ৰবেম্বৰ তেইছ নৱেম্বৰ आओ को धान रेडी आड़ी से आ आनी छ छु से धान उठी पार नहीं, था नहीं।, नहीं। के बस्ता धान अच्छी षाठीए पकेट अच्छा षि बस्ता धान अच्छी षाठी बस्ता धान आज पकईंटे खराकर सीचुएस रात आज जगि रोथे कहीं उठी पार नहीं समस्या रोचे ये कटनी छटनी मिलर टी आसवानी मिलर आसुना मिलर आसूना চৰকাৰতো ধাৰ্য কৰি গোটেই সময় সীমা ধাৰ্য কৰি মিলৰ আচিব ধানি যিব এই এছ এছ জি মা মানে অট্নী মিলৰ আছিলে ধান উঠিব মিলৰ মীৰে নিৰ্ভৰ কৰোঁ ধান কিনা এয়া আপোনাৰ ঠিক অঁ আছে যদি কয় যি মানে ধান আনিকি অপেক্ষা কৰি পঞ্চায়তৰ লোক তো মই মণ্ডিৰে ধান পকাই কিন্তু গত কালি উঠিছে ধান কো জানে যে এই জাগারে যে মন্ডি পড়িছি ধান প্রকৃত চাষ করা যাওচি কিন্তু সেই উচিত মূল্যের আউ মিলর আসুচি তা হিসাবে আসুচি এইটা কটনি ছটি যে কথা পড়িছি তো সরকার সেইটা কটনি ছটনি কথা সে শৃঙ্খলিত হিসাবে সহায়ক মূল্য সরকার ধার্য করছেন সেই থরে আপন পাও যে মান আছে অ টাকা সেই সেত আপন আপনার আউ গ্রেড ওয়ান অঠাশী টাকা সে তো সেই মানর পাওনু কমি কহিলেন যদি কুইন্টাল পিছা তিন কেজি যদি কাটি দিয়া যাচ্ছে তাহলে সেই মানর বুলিকি কুয়া যা কথা যদি সে কটনি ছটনি করু না তাহলে যদি আমার ধান নিম্ন মানর অ তাহলে এমউন্টটা যে অঠর টঙ্কা ধার্য করছেন অঠর টাকা সতেরো পয়সা তো সেইটা যদি আমার ধানটা যদি নিম্ন মানর অ তাহলে আমি সতেরো টাকা দিও ঠিক পইচা কেমি কেমেৰি

म जमा गजलक्ष्मी र सक्रेटरी आउँछ सरकारको धार्ज हिसाबले दुई हजार कि एक र धान कि आउी म दुई हजार तेइस तारिख रु आम मन्डी खोला है नभेम्बर तेइस मन्डी खोला जाँदैछ आउने चासी म एटा तुई हजार तेइस उन्नाइस रु নৱেম্বৰ তেইছ তাৰিখ ৰ আজি ডিচেম্বৰ বাৰ তাৰিখ পৰ্যন্ত আমাৰ সব ধানো মণ্ড থাকে আমাৰ পঁইত্ৰিছ হাজাৰ পা পাখি ধান পিছত আমাৰ যি মাত্ৰ তেৰ হাজাৰ কুইণ্টাল ধান যাই পঁত হাজাৰ বস্তু আগৰ মিলৰ আছিল এবার তিন চার দিন হওয়া আসলে তাহলে জন জন টোকন পালি যা সমস্ত টোকন আসিনি না পরে নেই টোকন জন তেইশ তারিখ আসলাম বাইশ তারিখে তারপরে এবার জন জন চাষি আসেনি

মানে বুঝাবনা হউছি না কেমতি এ যে কাটু জন্তি কাহি কাটু জন্তি কটনি ছটিন কথাটা কাহি আসছি যে ধান ভাল আছে সেটা কম রে কটনি যাউছি ধান খারাপ আছে সেটা ঠিক মান কো খারাপ আছে জানি জন্তি কেমতি করা হউছি না আচ্ছা যি চাছী প্ৰকৃতিৰে সেনে এই অৱস্থা ভোগুন তৰ অভিযোগ কণ কাহি কটিন চটিন হ'ল আওি কৰিসাৰ আমি জনপ্ৰতিনিধি মানুহ পচাৰিব এই সমস্যা কাষকি বৰ্ষবৰ্ষ লাগি ৰ কাহি ইয়াক সমাধান কৰুঁহি প্ৰতীবৰ্শ এই ধান কিনা সময়তী কাংকি ভোগাচোন আপোনাৰ এই মণ্ডিৰে কাহি আপোনাৰ কান্দুক্ত আচিকি ধান আপোনাৰ উঠো পইচা জল্দি মিলো কাংকি সমাধান হৈ পাৰো নাই ক'ৰ না কৃষ্ণচন্দ্ৰ খুণ্টি গ্ৰাম সোমনপালী জিলা সম্বলপুৰ আও আমে চাছ কৰি ধান ধৰি আছোঁ আমাৰ লেবৰ যেতিকি চফা কৰি পাৰি পাৰিছে আমাৰ ঠিক তাৰ চফা কৰি মেচিন নাই হেলে মিলৰ আছু মিলৰ কওঁ যে আল নাই আই পাঁচ কেজি কটিংৰে দিব আমি নমুন হ'লে নাই আচ্ছা মিলৰ কয় যে কেতিয়া কট কটা হ'ব

Мор. गोटे पचहत्तर क्विंटल र गए अठसठी कुल अच्छा ठिक अहिले मेरो गरे किरा सहयोगी से म देखै दुई गाडी आसिक थुवाइँछ बर्तान महापञ्चायत आरम्भ कला समय हिँड दुई गाडी आसि जोठी धान बस्ता आसिक रहिँचा धान तेइस तारिखु धान पडिक रहि सहित तासहित पोरी आसु धान आसु मिलरको देखाना मिलन मिलरको देखा नै सथा आम आलोचना र बाबाबु आउँ कु समसी मिनजना चाहिँ अभियोग ये ए नुआ नाँदा नुहेँ अभियोग केवल এই সুৰ্ণপালী নে এই অভিযোগ তাম পশ্চিমাৰ সবুস্থান বৰগড় কথা কোৱাটো নোৱপা কথা কোনো সম্বলপুৰ কথা কোৱা মিলৰৰ মন মানে সবুবে কাষকি কাংকি চৰকাৰ নিন্ত্ৰণ আনি পাৰি মিলৰ মানুহ ৰু দেখোন যে এতিয়া আপোনাৰ মণ্ডিৰে বিষয়ে বিস্তৃত ভাৱে আলোচনা কলেজ এই ব্যৱস্থা

म एठार उहाँ अठसठी पैसा अठर टा अठसट्ठी पैसा केन्द्र सरकार आज पैसा डिपोजिट संगे संगे सँगे सँगै बि दुई पर्सेन्ट आरएमसि कु दुई पर्सेन्ट एसएचजी ग्रुप को लोडिंग पाँच टा पैँचासी पैसा ए प्रकार सब व्यवस्था गरिदिन्छ কিন্তু কাকি উঠি পাওঁ নাই এইটো বৰ বৰ প্ৰশ্ন কাৰণ হ'ল যদি আন্তৰিক থাকে প্ৰশাসন যদি দৃষ্টি থাকে আজি পৰ্যন্ত প্ৰশা আছে বিগত দিন কলেক্টৰ আছোঁ কলেক্টৰ দৌড়ু সমস্ত দৌড়ু এই প্ৰকাৰ কিন্তু এতিয়া অব্যৱস্থা নাছিল কিন্তু আজি যি প্ৰকাৰ ভাৱেৰে পয়ত্ৰিশ হাজাৰ কুইণ্টেল মানে কিছু ଆଉ କିଛି ସମୟ ହେଲେ ପୁଣି ବନ୍ଦ ହେଇଯିବ ଟୋକନ ବନ୍ଦ ହେଇଯିବ ଅବସ୍ଥା କ'ଣ ହେବ মানে এ বিষ আপোনাৰ যেতিবলৈ আছিল অনুৰোধ কৰোঁ আপোনাৰ মাধ্যমেৰে এ চৰকাৰী য' প্ৰকাৰ ব্যৱস্থা আছে পশ্চিম কোচিণ্ডা অঞ্চলৰ যি দুইলক্ষ পাখা পাখি হাজাৰ পাখা পিছত তুৰন্ত ব্যৱস্থা কৰোঁ কোচিণ্ডাৰে পূৰা দুই লক্ষ্য মন্দিৰ পিছত দুই লক্ষ অধিক পিছত তাৰ ব্যৱস্থা কৰোঁ যদি ব্যৱস্থা নকৰো আগামী দিনতে তাৰ পৰিণাম চৰকাৰ হি ভোগ কৰো যাবো আন্দোলন

কুচিণ্ডা উপখণ্ড অঞ্চল এক আদিবাসী অধুষিত অঞ্চল এবং নবে ভাগ লোক চাষ উপরে নির্ভর করছেন এবং সম্পূর্ণ তাঁকর চাষ উপরে হি চলুছে যেটা রবি বাবু কে বাবরে কেন্দ্র সরকার নীতি নির্ধারণ করে করেদলা পয়সা বি ফিক্স করেদেলা ধান কি পয়সা দিয়ে এবং যে কি বেকার করছেন তাঁর যেসেন্টেজ দেওয়ার কথা দিয়েছে কিন্তু এটি মিলর সরকার

ট্রাক্টর ধান লোডাই বন্ধ করছেনস্যা দেখা দিয়েছে বাব সরকার যদি আন্তরিকতার সহ কি উদ্যম করতে চাষী এবং মিলর তা বুঝামা করি শীঘ্র উঠে পেঁ বুঝাম না কিছু রাকেট অ্যাঁ রাকেট অ্যাকেট অপরকারী কলবি সেত আগ্রহ প্রকাশ করু না

এবং সরকার মধুচন্দ্রিকা এবং আমার যে মিডিল ম্যান মান মিশিয়ে গোটাই মধুচন্দ্রিকা সেটা আহ বড়িযাই বর্তমান পরিস্থিতি ধান পড়ে রয়েছে কেবল যে পশ্চিম ওড়শা নহে সারা ভারতবর্ষের এটা হল কথা বর্তমান রাজ্য সরকার তো অনদেখা করুম তার ভিতরে কেন্দ্র সরকার অনদেখা করুক সারা ভারতবর্ষের চাষী মানে আন্দোলন করুচ এমএসপি পাই অন্যান্য সব সমাধান সমাধানপ এবং যে নিয়ম সব তো কেন্দ্র সরকার উইড্রো করুন ইার ভিতরে যে গোটে চিন্তাধারা এবং রাজ্য সরকার গোটে চিন্তাধারা ইার ভিতরে রাজ্য সরকার কেন্দ্র সরকার লড়াই ভিতরে কিংবা চিন্তার পরিসীমা ভিতরে এ সরকারি কল

ব্যৱস্থা দৃষ্টি চাছি ব্যৱস্থা আদিবাসী আদিব ব্যৱস্থা যিমত নাই মণ্ডি অন্য় কেন্দ্ৰ আপোনাৰ আশ্চৰ্যত আপোনাৰ বৰ্ষক গোটেই বৰ্ষৰে দুই হাজার কোটি টঙ্কা ওড়শা সরকার নৌছে কেন্দ্র দৌছি কেন্দ্র নাই আমি দৌছু আমি চাসি দৌছু টু পরসেন্ট আমি দৌছু টু আমি দৌছু ভিত্তিভূমি ভিত্তিভূমি সেটা সেইটা বি হোনি সেইটা বি হোনি দেখন্তু ফেডারাল আমি কথা চী হওক কি নেতা হওক যিয়েবি হ' আমে গণতন্ত্ৰৰে ৰাষ্ট্ৰ ফেডেৰাল বিষয়ে বুজিছোঁ মই কৈ পাৰিবি নাই কিন্তু কথা হ'ল যে আপোনাৰ ইয়ে দেখন্ত এগাম্পল দেৱি যে বিগত দিনত একত্ৰিশ টংাৰে চাউল গৰীব লোক কেন্দ্ৰ স্থানে কণ হৈছে অশা কেন্দ্ৰ চৰকাৰে খাউটিকৰ টকে ওড়া চৰকাৰৰ

আপোনাৰ কিন্তু নাচ ৰে ধানিক গৰীব লোক মানে যদি কাম কৰাৰ কুইণ্টাল পিছা নশি এই অৱস্থা মানে এই নিজে অনুভৱী কয়ী মানৰ দুখ বেছি জানে

जेन्ट भी हुन्छ चासी पाइवर कथा ए प्रसंग बाहेरे आ गुटे कथा कवा लि जाऊ छु म जेतु नेता मानेछ समस्त एमएलए एक्स एमएलए एक एबे केछि दिन तले बमरा ब्लक रे 17 टा पंचायत रु 16 पंचायत सरकार শোভনপালি সাত কে কটিং কোটারিমালে সাত কে কটিং পিণা পথে সাত কেজি কোটিং এনতা মেসেজে যে মা মানকে দিয়ে আইছে সে মেসেজটা বেশি যাচ্ছে কথা কটন কথা তো উচকা পাটের বি এসএচ জি গোটে গ্রুপ কিছু সেখানে তো সেখানে আমি বেলে যেতবে রা যাই মজুরি দিনে দেখলে পড়িছে ধান আমি পুরা

ਨਹਾਂਂ ਦੇ ਕਹੀ ਕਹੀ ਨਹਾਂਂਤੀ ਮਨੇ ਸੇਮਾਨ ਕਿਵੇਂ ਆਸੂ ਨਾ ਗੋਲਾ 3-4 ਦਿਨ 8 ਦਿਨ ਹਲਰ ਨਹਾਂਂਤੀ ਕਹੀ ਹਾਂ ਮਾ ਮਨੇ ਜੇਦੀ ਫੋਨ ਕਰਤੀਵੇ ਕਹੀ ਨਹੀਂ ਸੁਣੂ ਥੀਵੇ ਪਛੜਉਂ ਹਾਂ ਤਾਂ ਕਥਾ ਹੋਈ ਸੇ ਜੇਨੇ ਅਧਿਕਾਰੀ ਨਹੀਂ ਨੋ ਜੇਨੇ ਪ੍ਰਸ਼ਾਸਨ ਨਹੀਂ ਨੋ ਆ ਸ਼ਾਸਨ ਸ਼ਾਸਨ ਕੈਂਠਨ ਉਸ ਵਾ ਆਪਣ ਇਹ ਜੋ ਅਬਵਸਥਾ ਨਹੀਂ ਕਿ ਜਣੇ ਲੈਣੀ ਉਪਰ ਅਸਤ ਅਧਿਕਾਰੀ ਮਾਨ ਕੋ ਜਣੇ ਜੰਦੀ ਕਲੈਕਟਰ ਹੋਊ ਸਬ ਕਲੈਕਟਰ ਹੋਊ ਕਾ ਕੋ ਜਣੇ ਜਣੇ ਜਦੀ ਥਿਆ ਕਿ ਕੋਨ ਥਿਆ ਕਿ ਕੋਨ ਮੂ ਕਹੂ ਜੀ ਆਪਣ ਅਨੁਮੋਦ ਕਹੂ ਜੀ ਸੇ ਬੂਮ ਦੇਵੇ ਆਪਣ ਨੂੰ ਸੈਨੀਟਾਈਜ਼ ਕਰੰਦੂ ਬੂਮ ਦਿਉੰਦੂ ਜੋ ਮਾ ਮਨੇ ধান কি বৰ্তমান নিোজিত অহা যদি যা অভিযোগ কৰাী নেতা প্ৰকৃতিৰে প্ৰশাসনিক অধিকাৰী নিগা নাই ধান সেই পাৰি ৰৈছে যদি এই সময়ত বৰষা আছিল যগৱান কৰোঁ বৰষা নহ'ব কাৰণ যদি বৰষা হ'ব ত' ধান গজা হ'ব চিঅৰ

আপনার ফুড পলিসের লেখা হল যে মা মানে যে এসএচ জি মানে অছেন যে প্যাক্স কি পা পঞ্চায়েত কিংর লোক লগাই তাঁর মানে এনালাইসিস করবে এবং ধান কিনবে সে এমআই কু কে গাড়ি আসব যার কথা অলগা কিছু নেই দুইটা লাইন ধান কিবে মানে

ट्रक रे आसवा ट्रक रे लोड हेकि जीव बाहर बाहर भी धन्यवाद देवी मुई जे कम से कम चुवन पाली रे अनलोड हे छे कम से कम माने हमर 45 40 45 टा मार्केट यार्ड रे

আমাৰ জিলা প্ৰশাসন আমাৰ ই যেন ক্ৰয় যেন অতি ভাই তিনি জান ভগতৰে আজি অব্যৱস্থা হ'ল মিল আছে মান নিৰ্ণয় তাৰ মানে নিশ্চিত ভাৱে গোটেই কথা কয়ি যে চৰকাৰ আজি পৰ্যন্ত যেতিয়া মান নিৰ্ণয় কৰিব খুচুনাৰ দৰকাৰ নাই ন म भी खर्च से खर्च रिकभरी जो भाइ भौनी ट्रेनिंग नुँ. से रभरी दबा कथा आउँदा चासी म चा, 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 से नु. से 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 चासी सेटा कारण हो चाहिँ मिलर धान अपेक्ष म धान चारि पाँच केजी सत केजी पर्यन्त काटान नै सेन्ट काटुट पाइ कथा चासि पावा कथा सरकार जे नछि इ सरकार बर्तमान नाइन सरकार बिल्कुल नै न बोलिक कुरा केवल

ই ভৌণী মানে আচিকৰি মাৰ্কেট তিয়াৰে ধান কি মাৰ্কেট ৰিয়াৰু ধান কি ক্ৰ সংস্থা অতি যি আমাৰ কপৰেটিভ সংস্থাৰে যিমান দিয়া যায় মাৰ্কেট ইয়াৰ এম আই কৰা যায় মাৰ্কেট ৰিয়াৰে কিন্তু ভাল কাষকি দিয়া যাব ভগি দিয়া যায় ভাল কোনো জাগে প্ৰটেক্ট কৰি পাৰিব নাই গুৰুত্বপূৰ্ণ কথা আপোনাৰ কৈলে গাঁও গৈৰে ছাী সেই ধান দিবা বাকিলে পাঁচশ হাজাৰ পাৰিব মেডিচিন কিন্তু প্ৰকৃত হ'ব না হ'ন আছে গোটেই আজি লেবৰ সমস্যা বহুত অতি তো গোটেই গোটেই হাৰভেষ্টৰ মেচিন ছে হাৰভেষ্টৰ মেচিন লগাইকি ধান তাৰ অমল কল তাক যি ভৰা দ ভৰা দ হ'ব সেই বীকাই এঘাৰ টকাৰে এখন সকাালে তাক ভা দ कॉम रेट रे बिक्री पाए बाध्य माने स्वार... माने अन्य व्यवसाय को बंडी रे नवी बिक्री करेगी साल से एमएसपी पाइबो नहीं नहीं से आसी गिरी से जे गाड़ी अछि से जे मालिक आसी गिरी तो प्रैक्टिकल प्रॉब्लम ये हो चीज वास्तव कथा ये हो वास्तव कथा चासी मान के दबा प्रतिक्रिया दबा अपन तो कहले नहीं एजन हमरा जो जो प्रैक्टिकल प्रॉब्लम हो चीज जो धानो पड़ी छी एटा केवल सुबनपली नहीं सारा कुचिनदा उपखंड रे 2 लाख न प्राय हर तो 3.5 लाख pocket धानो पड़ी খোলা মন্ডি বুঝলে বিক্রি হবার তার প্রধান কারণ হোক মিলর এই সরকারি কল তার মধুচন্দ্রিকা আছে সেটা ভাগমা হবার নি তারপরে আগে গোটে কথা এই যে মন্ডিং টাকা মন্ডি মন্ডি হ্যান্ডলিং টাকা যে কমিশন বাহারে সেটা গোটে যে পঁয়ষট্টি টাকা কেন্দ্র সরকার দিচ্ছে সেইটা বর্তমান পর্যন্ত ইন গোটেই বাস্তৱ কথা অস্তাৰে কান চিধা মিলকে গলি কোটি पैसटी टा जे आठश सतर कि गत बर्ष दिइसके केन्द्र सरकार सरकारको चासी म हकदार जेतु चासी बस्तार जान्छ धान चासी हकदार अस्ति सरकार नै दबा चपेकी से पैसा टा भाग छिन्नु एउटा गुर्तर अभियोग यतर कर चौकी बेलकुल निश्चित भावी म आसि आएको आउँछ प्रतिक्रिया नै जो चाहिँ धान

চৰকাৰে বসিক প্ৰশাসনিক জানিলে জানিলে তাৰপৰা অভিযোগ কৰ

लेबर प्रोब्लेम आम तो हार्वेस्टर में ऑटोमेटिक अटोमेटिक बाहर भा। तो सब मिलर मैंने कहते चाउल बाहर आम हाणी से पकई दूँ हाँ चाउल को मानते भेलादा तो आरो भेला आ भेलादा तुम तीन केट दियो माने तुम धान टेस्ट करमु कै टेस्ट करवे गवर्नमेंट आमक देखो जे हाइब्रिड एफेक्यू धान चाषी तो आज मेसन बसइ मेसीन बाहर करें चास् करें जेन धानटा बाहर से धान

कुछ सुमनपल्ली मंडी रे जे हमर कहरी धान एफक्यू नहीं बारे तो एफक्यू धान हम को भी समान से प्रशासनिक देखो जे एफक्यू धान ओ प्रकार रे हम तो एफक्यू जानू जाननु है तो देखो हम को एफक्यू टा भी जे और... से प्रकार कर मूल कथा जे मिनिमम सपोर्ट प्राइस के पाउना 66 के पाउना कम रेट पाउ हम बेसी से बेसी ले मंडी को धान आनी जदी पोका इ ओ व्यवस्था आईची एचएन धान पड़ी आउ किछि

ମୋ ନାଁ ହେଉଛି ପ୍ରଦୀପ କୁମାର ମୋର ମଧ୍ୟ ଧାନ ତିନିଶହ ଷାଠିଏ ପକେଟ ଆସି ପଡ଼ିଛି ହେଇଗଲାଣି କିନ୍ତୁ ଧାନ ଉଠୁନି ଦଶଟା ଖଣ୍ଡେ ଗାଡ଼ି ନା ବାରଟା ଖଣ୍ଡେ ଗାଡ଼ି ଆସିକି ଉଠିଛି ଧାନ ତାପରେ ମାନେ ଯେଉଁ ଭାଇ କହିଲେ ଆମର ସେ କହିଲେ ଆକ୍ଚୁଆଲି ଉପରୁ ତଳ ପର୍ଯ୍ୟନ୍ତ ମଧୁ ଚନ୍ଦ୍ରିକା ଚାଲିଛି ମାନେ ମିଲରଠୁ ନେଇକି ପ୍ରଶାସନ ଭିତରେ ତାଙ୍କର ସେମାନେ କହୁଛନ୍ତି କେମିତି ୟାଙ୍କର

আউ কথা সে আসি যদি প্রথম কেবেন আমার ধান তম ধান কড়া এমি সেমি তো চাষী মান ভিতরে ঝগড়া সে কোম ধান মো ধান নি তা ভিতরে গোটে কিন্তু চাষী মান ভিতরে গোটে ঝগড়া সৃষ্টি করে সে তা আমার এটি এটা প্রথম ধান অনলোড सेटा आमर एठी प्रसाद दिया जायनी तापर आ गुटे जिन सो टोकन आ सरकार सेठी निर्धारण करछि टोकन काहर बाहरिबो काहर नाही से भाई भी कहले सही कथा माने जणे चासो अमळ करिके आनी छि की आनी, आनी निसे केमती जान ले आ गया सेठी बसी कि से जानि पगेले ना से भगवान সি তাং হিচাপে কয় কথা খাদ্য যোগান মন্ত্ৰী কয় কথা যে আগুৰু কৰপচন হ'ব লাগে লোকাল লেবুলে টোকান বাৰিলে এবাইজ হ'ব কৰপচনাই এই অধিক কৰপচন হ'ব আগেৰে কৰি পাৰ অমল হ'ল লেম্পু কৈকি টোকন নকিকি আক্ৰিপৰা তাক সুবিধা হ'ব কিন্তু অসুবিধা এবাৰ অসুবিধা হ'ব বেছি এমি অসুবিধা ভোকচোন আপোনাৰ মোৰ দিলীপ কুমাৰ পটে আ মু আমার সম্বলপুর জেলা কোচিডা ব্লক শুভনপালি পঞ্চায়েত নগরাবাহল গ্রাম চাষী মু আগে জন চাষি তৎসঙ্গে সঙ্গে সঙ্গে আগে ই আমার শুভনপা মার্কেট যে আমার বজার প্রাঙ্গণ যে বসিছি এটি চাষী উপসভাপতিবি তো আমি মূল আজ ধান যদি আমার তেইশ তেইশ নভেম্বর কিনা চালিছি চালছি আমি সবুলে এটি মন্ডি আছু স্যার ত আমৰ ধান যেতিবলে আজি তেইছ তাৰিখ ৰ আৰম্ভ হ'ল দহদিন খণ্ডে প্ৰশাশনিক কি কোনো মিলৰ দহ দিন তক আমাৰ মণ্ডি কে গোটেইবিধান নেলেনিছ ৰো পিছি ধান তোমাক যেতিবলে আমি চাছী সংগঠন যেতিবলে বাৰম্বাৰ হৰতাললু ৰাস্তা ৰোগ কলু প্ৰশাসন কোনো জলু তাৰপৰা সেনে ডিচাইড কলে যে ধান উঠিব তাৰপৰা ক'লে আমি এফ একো মানৰ ধান কি এফএ কু মানৰ ধান কিনা হ'ব যেতিয়া এফ এ কু মান নিৰ্ধাৰণ কৰো আৰ এম চি আম চি কিন্তু যে সব যোগা পাতি যন্ত্ৰ পাতি নাই যেতিয়া যন্ত্ৰপাতি মিলৰ সামাছী মানৰ সামনাৰে আমি কলা বোলে বা আমাৰ ধানক এফএ কু কৰা দহ ৰ বাৰ কেজি কটিং বাহিৰে তো গোটেই কুইণ্টল ধান ৰে जदि दस के बारह के जी कटिंग ने से माने तो चासी चाषी किबे क्यू जानू आम चाषी हूँ चाषी हिसाब से आम जन धान कर सरकार को धान मंजी आम कि आनी छु आज जमी में लगे धान से प्राकृतिक ई रहा बर्षा पाँच जमी हबार क्या तम रक्षण बेक्षण सार खत देकर सब कर देवार कथा से हिसाब हिसार कर धान भी अमल कलु से अमल कलु सार মঞ্জি ধান তিয়াৰ আপোনাৰ পালি মন্দিৰৰে আমি আৰ এম চি কু আম চি সংস্থা আমাৰ বজাৰ বচাই কিন্তু দেখোন এত ধান পঢ়িছে সব এৰিয়ে এতিয়া হাতী যাব ৰাস্তা আইট কেতিয়া বেলেগ হাতী পচি যাব চাছী মানৰ এতিয়া লছ হ'ব আৰ এম চি একা নেওচি আমাৰ ঠিক কোনডেৰী টিকে নাই আমাৰ অঢ়ৈ একৰ খণ্ডে আমাৰ এই জাগা জাগা দেখোন অধেই একৰ জাগা নাই

আমার এটি উপসভাপতি ভাবে সিএশ ফোন স্যার ফোন করেছিল সে ধান উঠি আমি কিন্তু স্যার বতিশ ধান পড়ছে আমকু বতিশ হাজার কু গাড়ি দরকার দশ টাকা ধান যান আমকু কে দিন চৌষট্টিটা গাড়ি দেবে আট দিন ভিতরে আমি দেখুন আজি স্যার আজকে এত ধান পড়ছে আজি দিনটা গোটেবি গাড়ি আসি

ଯେ ପ୍ରକୃତରେ ଯେଉଁ କଥା ଚାଷୀମାନେ କହୁଛନ୍ତି ସବୁବେଳେ ସେଇ ସମସ୍ୟା ରହୁଛି କାହିଁକି ସମାଧାନ ହୋଇପାରୁନାହିଁ ଆପଣ କୁହନ୍ତୁ ଯେ ସେ ତ କହିଲେ ପ୍ରଶାସନିକ ଠିଆଇ କୁହନ୍ତୁ ଏ ସମସ୍ୟା ସମାଧାନ କରିବା ପାଇଁ ଆପଣ କିଛି ଚେଷ୍ଟା କରିଛନ୍ତି ବାରମ୍ବାର କହୁଛନ୍ତି ସାର୍ ସାର୍ ଆପଣ ଉଦ୍ୟମ କରୁଛନ୍ତି ଚାଷୀଙ୍କ ସମସ୍ୟା ସମାଧାନ କରିବା ପାଇଁ ଯାହା ଯାହା ପ୍ରାକ୍ଟିକାଲ୍ ପ୍ରୋବ୍ଲେମ୍ ହେଉଛି ଏକ କହିଲେ ଯେ ଚାରିପଟେ ଯାକ ବାଉଣ୍ଡେରୀ ନାହିଁ ହାତୀ ଯିବା ଆସିବା ରାସ୍ତା ହାତୀ ଆସିଲେ ନଷ୍ଟ ହୋଇଯିବ ଉପରେ ବର୍ଷା ଖାଉଛି କାକର ଖାଉଛି କେତେବେଳେ ଖରା ଖାଉଛି ଯଦି ବର୍ଷା ହେଲା ପୁଣି ଅସୁବିଧା ହେବ

আপোনাক প্ৰত্যাদ কৰি পাৰি নহয় প্ৰত্যাদ কৰি পাৰ ন প্ৰে কা পাখে কহা কথা আমি কিন্তু স্বয়ং সহায়ক গোষ্ঠী অসহায় অসহায় কণ কৰিব

যিয়ে মন্ত্ৰী অঞ্চল ইন্স কোটি খাই যাদৱ কহিবা যাদৱ কয় কোটি শয়ে ষাঠে কোটি এই প্ৰধানমন্ত্ৰী ফচল বীমা যোজনাৰমেণ্ট থাকিল মানে নাই বিধানসভাৰে আলোচনা হেৰি অৱস্থা ৰাজ্য সভাপতি ভাৰতীয় জানা পাৰ্টৰ গুচি মণ্ডি গীত সমস্ত কৰিব আগামী দিন মণ্ডি ব্যৱস্থা চলিছে ভাৰতীয় জনতা পাৰ্টি যে পইচা পাই উদ্দেশ্য কাৰ্যকৰ্তে কিন্তু দুৰ্ভাগ্য দুৰ্ভাগ্য আমাৰ দেখোন এই

আগামি জনারে এবে মো রাজ্য সাধারণ সম্পাদক থিবা দೃಷ್ಟুরু মো রাজ্য সভাপতি গড়িছি দীপ পুরেন্ডেশরি ASCII থিলা আমর প্রভারে অভিযোগ করিছু যোজনা কর মণ্ডি কো চালো নির্দেশ দিলে মানে আমি অভিযোগ কলু আমি চাচি মানক পাখরে থিবা দೃಷ್ಟুরু আমি অভিযোগ কলু কাইকিমানক সঙ্গা মাট আপন চাচি কো সহ আছেনদি এবে অচি আগামিত্রে রইবি সমস্ত কো পচ নেতা সমস্ত কো চাচি কো

मुई मंत्री के कहू छे जे तार गांव मंडी के जाकिर देखला के और छोट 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 बिक्री छे ओडिसा के जगह रे गुटे मते कह दउ जे सरकार रा देला बिहन सार पाइन अब मंडी केन गुटे मंडी रे कह दउ जे एफएक्यू रे धान बिक्री आला कह कर कह दउ मंत्री कोटी कोटी बिक्री होने सारा ओडिसा रे आ गया ठीक है গোটেই কথা আপোনাক উপজিলা পালে সময় 1 केजी एक केजी धानो एफे क्यों मनरा मार्केट यार्ड मार रे बोतल रखा जाओ बोली कि आमे बार-बार सेटा केबे रखा नि जे बार काथी लागि और सेटा रखा जाई थाना जदी ताला गोला बाटा केन बार थाना से ढालो रे आज ही हमरा एसएजी भो, भाई भौणी मान को हजारे चाप ट्रेनिंग आरएमसी रो कर्मकोर्ता को सहस्र ट्रेनिंग ट्रेनिंग रो मूल्य कोनो किछी ले मो कहले पैसा दियो तो ट्रेनिंग जते खर्चा करियो छ पैसा दियो

কিন্তু আমি গোটেই আয়ান দেনিং কৰ্মশা কৰোঁ আমাৰ জিলা প্ৰশাসন থাকোঁ আমি আয়ান কৰিলোঁ যে বৰ্তমান ষ্ট্ৰেনিং ক্ৰপ অঁ আপোনাৰ কৃষি বিভাগকে ধৰিকিৰি আছো সেই সচিবকে ধৰিকিৰি আছু ক্ৰপ কটিং কাট কেতে আমি ত' আমাৰ কুচিন্দা উপখণ্ডৰে সাধাৰণতে নবে ভাগ জমিৰে হাইব্ৰিড ধান শংকৰ ধান কৰা তাৰ অমল হ'ল পঁচিছ কুইণ্টালু পঁয়ত্ৰিছ কুইণ্টাল জলচেচন জমি

যে ভাগ আমি ঢালি অৱস্থা আও আমি মান নিৰ্ণয় কৰিব দেখিব নব্বভাগ ধান এফেক্ৱৰে যিব কিন্তু এইটাৰ দুখৰ বিষ বিডম্বনা আমাৰ এই মধুচন্দ্ৰিকা যোগী নিষ্পেষিত দলিত বাধ্য হৈকি সতৰ টকাৰ ধান বক্ৰি কৰ নিশ্চিতভাৱে ৰাজেনবাবু যোনী নেতা যা কৈছে আপোনাৰ সব একমত যেতিয়া চব অভিযোগ সবু অভিযোগ হ'ব প্ৰশাসন ঠু আৰ মন্ত্ৰী সবু জ মন্ত্রী কিন্তু কিছু নু চাষ নেতা কেউ আপনার সেয়া লাগছে তো কিছু নুহ আমি আপন মানে যে হি মুখ্যমন্ত্রী নবীন পট্টনাক সে হি দায়ী সে কথা বর্তমান যে পরিস্থিতি আমি এঠি আলোচনা করুছু বর্তমান পরিস্থিতি এটি যে মন্ডি ধান সেটা উঠিবার কথা এবং যে কলেক্টর বর্তমান অনেক সে অতিশীঘ্র সে কার্যক্রম করি কথ এবং যে কথা

চীী ভাই মানে চাছী নেতা মানে যা কিছু কৈ গলে যে আজি যেন এফেক্য়ু কথা উঠু যে যদি এফেকিউ মানৰ আমি ধান বুণিবা ঠাৰ ধান পঢ়া ৰোবা ঠাৰু ই যেন অমল পৰ্যন্ত যেতিয়া পৰিশ্ৰম যেতিয়া কষ্ট কৰোঁ খালি বিকিব তাৰ ঠাইত অধিক কষ্ট আমি চৰকাৰ দাঙকি এফেকিউ এফেকিউ যদি আজি তুমি গোটেই মকচৰৰ সতৰ পৰচেণ্ট দল ই খোলা আকাশ তৰা খাই ধানটা যদি দহ বাৰ পৰচেণ্ট কু আছা তাক মিলৰ ধৰো যে মুখা ধানটা পাই বুলি কিন্তু কোনো যদি অন্য় যদি এক পৰচেণ্ট অট্কা যাওঁ কথা শুনু নহয় পঞ্চা মিলৰ কি ভাল কথাৰে চলি যদি আই মিলৰ মানে যদি যদি কৰাৰ কথা ধান ন আচিলে আমি কৰিব নাগলী ঠে গুনিয়া যেতিয়া ইমান গোটগুট কৰি বা

ই ছোটিয়া চাষী মানৰ বিষয়ে কিছু কওঁ চোন আজৰকাৰ আদিবাসী মানকে জংঘল জমি পটা দেদে জংঘল জমি পটা দেদা হেনেতো বাহাল ধান নি চবাগি ধান বিকোৱাৰ লাগি ফেৰ পঠাইদে মঞ্জি চবাগি যদি পঠাইদে ধানটো হ'ব সেইটা পূৰা একদম কিলৰ দুই লাখা ঢুকিকে অ কিন্তু এই ধান মণ্ড নে কাঞ্জি ৰাঠবাৰ আলিহান বোলি কাঞ্জি নি নেবাৰ মিলৰ মিলৰ কাঞ্জি নি নেবাৰ আদিছে

से आदिवासी नेता को पचार जो बड समस्या कथा अहिले वृन्दावन बाबु समस्या को समाधान क बाट किसिम चाहिँ जंगल जमि सरकार दे पटाले सही जमि चासी र काहीँक धान कहीँ सरकार कि ए चासी जोटा कर गर्छ बास्तव सत्य कथा आउँ जो छोटो धान गर्ुन चाहिँ एउटा प्रायः दस है जाउँछ म अक्टोबर मासहरू धान अमल स्टार्ट स्टार्टे

মাৰ্কেট য়াৰড়ে কি কোৱা হ'লে গাঁৱৰ বি সব এ চেজি গুৰু মানুহক কিনবাৰ লাগে কোৱা হ'ব পাঁচ পাঁচ কেজি হ'লে

উত্তৰ দব কি প্ৰকৃত কি আপোনাৰ উত্তৰ অঁ যদি চাছ অভিযোগ কৰাৰ এনে কিন্তু দিয়া যোৱা দায়িত্ব কিন্তু কি ৰখিব কৌঠি মূল প্ৰশ্ন এটা ইয়ে নাই গোদাম গৃহ নাই কিন্তু হেৰি তাৰ কৰা তুন্ত মণ্ডি ভিত্তিভূমি নাই নাই এই ধান বস্ত্ৰ নাই কয় ପଚାରିବା ଏଇ ଯୋଉ କଥା କହିଲେ ଯେ ଜଙ୍ଗଲ ଜମିର ପଟା ଦେଇ ସାରିଲା ବାବୁ ଏ ବିଷୟରେ ଜଙ୍ଗଲ ଜମି ଯେତେବେଳେ ଦିଆଗଲା ଜଙ୍ଗଲ ଜମି ପଟା ସେଇ ସମୟରେ ଏଇ ବିଷୟକୁ ଅନେକ ଥର ଉଠାଯାଇଛି ବିଧାନସଭାରେ ବି ଉଠା ଯାଇଛି ଆଜିର ବିଷୟ ନୁହେଁ ଆପଣଙ୍କର ଏଇଟା ଛଅ ମସିହାର ଏଇଟା ବିଲ୍ଟା ପାସ୍ ହେଇଥିଲା সেই সময় ভিত গধান সভাৰে এই বহুত বড়ো আন্দোলন হৈছিল আপোনাৰ কুচিনৰ ৰেখা পাখি চাৰি হাজাৰ লোক এই যে জংগল জমি পটাৰ ধান বিক্ৰি হওক ঋণ দিয়া যমি পটা যা আছে তাৰমানে কি হৈ পাৰি আপোনাৰ এই আইন তিয়াৰ বিধানসভা গৃহৰে বিষয় আলোচনা হেৰি এই বিষয়ে আলোচনা

জংগল যাওঁ বাকিব নেতা কৌলে যে আপোনাৰ দায়িত্ব এই

যেিলি কি না কথা কি এঘাৰটাৰ এই বিষয়ে যাওঁ প্ৰক্ৰুটমেণ্ট মিটিং জিলাৰে জিলা কলেক্টৰ যদি চাহব কলেকটর চাইব সবু ধান বিক্রি করে দেব পাঁচ দিন সবু ধান বিক্রি করে দেব কলেকটর প্রশাসন মানে কলেকটর এমনি মানে সমস্ত এমি গোটে চেঞ্জে রয়েছে যে সমস্ত তলু উপর পর্যন্ত খাইবর ইয়ে ব্যস্ত অনেক কী শুনিবে বিগত দিনে তো কিছু করি পালেনি চাষী বিগত দিনে তো কিছু হলানি অপোজিসন কম কিছু হলানি কি পাৰুক্ত মানে এই প্ৰকাৰ পৰিস্থিতি জকাই আপোনাৰ যদি আইন বিষয় কয় দেখোন এছ এচ জি গোটেই মানে এমি ৰখি সশক্ত ক্ষেত্ৰত বসুচোন আগ্ৰি নহয় কান্দুক্ত আপোনাৰ কান্দু ধান কি আমি আপোনাক যা প্ৰশিক্ষণ দিয়া প্ৰশিক্ষণ দিয়া হে যা নেতা কৌলে যে আঠশ সত্তৰ কোটি গত বৰ্ষ খৰচ হৈছিল পূৰাশাৰে সেইটো অধা চলু হৈ যদি অভিযোগ হ'ব যে প্ৰকৃতিৰ প্ৰশিক্ষণ বাবদৰে যিটো টকা আছে চলু কোনে জানো কিন্তু কিন্তু ধান কিনাৰে আপোনাৰ অকুচন কেমিখুৰু শীঘ্ৰ আমাৰ দুষ্মন্তাচী নেতি চানিটাইজ কৰি দিয়ন্তু যি অৱস্থা বৰ্তমান এইগীন হৈছি পশ্চিম ওড়াৰ দবাবু ইয়ে কেৱল পশ্চিম ওড়াৰ নুহে ইমি হ'ল মানে ইয়ে বৰগড় ঠু আৰ সম্বলপুৰ নুপা আমি দেখুওলো আজি নূপ ধান পঢ়িব আপোনাৰ আপোনাৰ ৰিচাইক্লিং কেমি হে আমি বিগত দিনত তাৰ এগজাম্পলো যে বা ধান আছে মানে সেই সময়ত আমি গেট ফেড আমি ব্যৱস্থা কৰিলোঁ

ଆୟୋଜନ କରିଥିବାରୁ ଚାଷୀମାନଙ୍କର ସ୍ୱର ଆପଣଙ୍କର ମାଧ୍ୟମରେ ସରକାର ପାଖରେ ପହଞ୍ଚିବ ନିଶ୍ଚିତ ଭାବରେ କିନ୍ତୁ ଆପଣଙ୍କର ଶୈତ୍ୟର ସନ୍ଧାନ ଶୈତ୍ୟର ସନ୍ଧାନ ଯଦି ଆପଣମାନେ ପ୍ରକୃତରେ କରୁଛନ୍ତି ତାହେଲେ ମଣ୍ଡିରେ ହୋଇପାରିବ ନାହିଁ ମଣ୍ଡିଟା ଏମିତି ହେଇଯାଇଛି ଯେଉଁଟା ଅଶତ୍ୟର ଭଣ୍ଡାର ହୋଇଯାଇଛି ଶୈତ୍ୟ ଲୁଚି ଯାଇଛି ଆମର୍ ସବକଲେକ୍ଟର ଅଫିସରେ ସିଏସ୍ଓଙ୍କ ଅଫିସରେ ଏଆର୍ଙ୍କ ଅଫିସରେ ଡିଆର୍ଙ୍କ ଅଫିସରେ ଏବଂ କଲେକ୍ଟରଙ୍କ ଅଫିସରେ ଆଉ ଆମର ପୂର୍ବତନ ବିଧାୟକମାନେ ଚାଷୀ ନେତାମାନେ ବି କହିଛନ୍ତି ଯେ ଶୈତ୍ୟ ଲୁଚି ଯାଇଛି ଆମର ସେଇ ଭୁବନେଶ୍ୱରରେ ପଶ୍ଚିମବଙ୍ଗ ପର୍ଯ୍ୟନ୍ତ ମନ୍ତ୍ରୀଙ୍କ ପର୍ଯ୍ୟନ୍ତ ନିଶ୍ଚିତ ଭାବରେ ଯଦି ଆମେ ଶୈତର ସନ୍ଧାନ କରିବା তহলে আমি চৰকাৰৰ নীতি কু আমি জাণিবা কাৰণ আমি হেলে সাধাৰণ চাছী আমাৰ জ্ঞান বহুত কম আমি চৰকাৰ যা নিৰ্ধাৰণ হ'ল সেই হিচাপে আমি ধান বয় কৰিব আমি চৰকাৰী প্ৰকাৰ নীতি কু অনীতি কৰিব নু নীতি হিসাব আমাদের ধান বিকাশ আপনার সত্য কোটি পাই আপনার সেটু জাননেবে সত্য কোঠি ডিটেলস আমার জঙ্গল জমি কথা কুমার সেটা তো নিশ্চিত ভাবে গোটা প্রোবলে ধান উঠু সেটা প্রবলেম ধান উঠে কি আমি খুঁজে সেই পয়েন্টটা সেই থেকে আসছি মতো টিকি সময়া মানে কেউ কেন্দ্ৰ চৰকাৰ ধান কিন্তু যদি আমি দেখুৱা চিষ্টমা কু ত'লে ধান কিন্তু কেন্দ্ৰ চৰকাৰ কেন্দ্ৰ চৰকাৰ ধান কি গোটেই গাইডলাইনছ গোটেই নীতি কৰি দিলে যে এই নীতিৰে চাছীমান পাখৰ অঠৰশ অ টকা এম এছ পি ৰে ধান কিক্টিকা কেন্দ্ৰ চৰকাৰ সবু জাগি ধান কি পাৰিব নাই তুকি আজি যি মণ্ড ব্যৱস্থা অঁ এই একদম এই ব্যৱস্থা হ'লে ৰাজ্য চৰকাৰ কেন্দ্ৰ চৰকাৰ পাখৰ পইচা আনিব ৰাজ্য চৰকাৰ কেমি ধান কিনা হ'ব মণ্ডি গুড়া পৰিচালনা কেতিয়া হ'ব সেই কথা বুজিব ৰাজ্য চৰকাৰ লোক লাড়িব এ পি এম চি মডেল এ পি এম চি মডেল গোটেই মণ্ড মডেল এইটা ৰাজ্যৰকাৰি গোটেই নীতি নিৰ্ধাৰণ নিৰ্ধাৰণ কৰি कि भाव राज्य मंडी चलो धान किए किणव कि तो किणवि जो गाइडल आम जहाँ जाच गाइडलैंस है मंडी देर आरएमसी से मंडी देवाई पर क्विंटल टू परसेंट हिसाब से कमिशन ने आमको भित्तिमि जोगाइब धान कि सरकार टू परसेंट कमिसन अमिसन कि नब जि बसिक धान कि सि एजेन्सी भाव मोर आम मौसी मर्तेन्ट से दुई पर्सेन्ट गरिपे त मन्डी ह्यान्डलीङ गएपछि है बहुत इम्पोर्ट्यान्ट विषय मन्डी हेण्डलीङ से, से भी पर क्विंटल पाँच टा पैँसठी पैसा नै कर गवर्नमेंट सरकार केन्द्र सरकार दो ଏଠି ଯାହା ଧାନ ପଡ଼ିକି ରହିଲା ଚାଷୀଙ୍କ ଦାୟିତ୍ୱ ହେଲା ଏ ପି ଏମ୍ସି ମଡେଲରେ ଚାଷୀଙ୍କ ଦାୟିତ୍ୱ ହେଲା ଧାନ ଆଣିକି ସେମାନେ ତାଙ୍କର ମଣ୍ଡିରେ ଛାଡ଼ିଦେବେ ତାଙ୍କ ଡିଉଟି ଓଭର୍ କିନ୍ତୁ ଏଠି ଜଗି ରହୁଛନ୍ତି ଦିନ ରାତି ଉଜାଗର ରହିକି ଆଉ ବିକ୍ରି ବି ହେଇପାରୁନି ସେ ଧାନ ଆଣିକି ଏଠି ଛାଡ଼ିଦେବେ ଆର୍ଏମ୍ସି ର ଦାୟିତ୍ୱ ହେଲା ତାର ମାନ ସଜାଡ଼ି ବସି ସେଠି ଚାଷୀର କାମ ନୁହେଁ ଚାଷୀ ଏଫିକ୍ୟୁ କରିପାରିବନି ତା ପାଖରେ ସେ ସାଧନ ନାହିଁ ସରକାର କହୁଛନ୍ତି ବିଭିନ୍ନ ପ୍ରକାର କ୍ରାଇଟେରିଆ ରଖିଛନ୍ତି ସେଭଳିଆ ଯଦି ଧାନ ହେବ ତାହେଲେ ସେଇଟା ଏଫିକ୍ୟୁ ହେବ କିନ୍ତୁ ତା ସାଙ୍ଗରେ ସରକାର ବି କହିଛନ୍ତି ସେ ମାନଟା ସଜାଡ଼ିବାର ଦାୟିତ୍ୱ ହେଲା ଆର୍ଏମ୍ସି ଆର୍ଏମ୍ସି କରିବ ସଜାଡ଼ିବ ତାକୁ ଖାଲି ଏଠି ମାନ ନିର୍ଣ୍ଣୟ କରିବ ନାହିଁ ସଜାଡ଼ିକି ମାନ ନିର୍ଣ୍ଣୟ କରିକି ବିକ୍ରି ହେବ ତାପରେ ଏଠୁ ମଣ୍ଡି ପଏଣ୍ଟରୁ ଧାନ ଲିଫ୍ଟ କରିବାର ଦାୟିତ୍ୱ धान लिफ्ट गरेर दायित्व केवल मिलरको अझ जो भडा पैसा लागे मु भड़ा पैसा लागे से भी केंद्र सरकार दिन त केंद्र सरकार एमएसपि पैसा देउँ आरएमसि मन्डी दबाेन्ट पैसा देउन क्रय संस्था महिला सहयोग गोष्ठी हौ कि ल्याम्पस हौ ହ୍ୟାଣ୍ଡଲିଂ ହ୍ୟାଣ୍ଡଲିଂ କରିବେ ହ୍ୟାଣ୍ଡଲିଂଟା ମୁଁ ଆପଣଙ୍କୁ ପୁଣି କହିଦେବି ହ୍ୟାଣ୍ଡଲିଂଟା କ'ଣ ତାପରେ ଲେମ୍ପସ ଅଛି ସେ ଟୁ ପରସେଣ୍ଟ ନେବ ମିଲର ତାର ଭଡ଼ା ପାଇବ ତାର ବସ୍ତାରେ ସେ ନେବ ଏସବୁ ପଇସା କେନ୍ଦ୍ର ସରକାର ଦେଉଛନ୍ତି ହେଲା ତଥାପି ଆମକୁ ଏଠି ତିନି କେଜି ଚାରି କେଜି କଟିଂରେ ଧାନ ବିକ୍ରୟ କରିବାକୁ ପଡ଼ୁଛି ଆର୍ଏମ୍ସି ଆମକୁ ଏଠି ସରକାରଙ୍କ ନିୟମ ହିସାବରେ ଆମେ ଧାନ ଏଠି ଆଣିକି ଦେଇଦେବୁ से पावर क्लीनर मेसीन रखिए धान से करेंगे क्वाटी से बिक्री तो करेंगे से कम हो पार नहीं चाषी सक सक्रम सारे सारे समस्या अच्छे सत्य अच्छे कारण जो टू परसेंट टू परसेंट प्लस मंडी हेडलींग प्लस ट्रांसपोर्टिंग ये सब ट

কোনো গাইডলাইনছৰ এমি জিছ লেখা নহয় যিৰে মিলৰ মানে এই আচিকি মান নিৰ্ণয় কৰি ধান উঠাইবে বুলি কিন্তু আমাৰ কলেক্টৰ চাহব হুহনু কিৰৰে কেইবি হ'লে গোটেই অভৰ অল ইনষ্ট্ৰকচন সেইটা ৰেট কেবেনি সেই জিনি গুড়া আপোনাৰ খোজত যদি ৰেট সেই ভৰি অিলৰ যায়কিৰি মান নিৰ্ণয় কৰি ধান উঠাইব আপোনাক কৈ দাবাই সত্য সেই लुचि निश्चित भएर बड कथा कहिले जो बर्तमान व्यवस्था रहि মিলৰ আচিকি মান নিৰ্ধাৰণ কৰোঁ সেই ব্যৱস্থা নাই কিন্তু এই মণ্ডিৰে চাছী মানে যা অভিযোগ কৰী নেতা মধ্য অভিযোগ কৰ মিলৰ আচিকি মান নিৰ্ধাৰণ কৰশাসনিক অধিকাৰীক দেখা মেলুনি যা চাচী নেতা অভিযোগ চি এছ অ' ঠু আৰ পূৰ্ব মণ্ডিকি আছুলে কিন্তু বৰ্তমান মণ্ডিকে আছুনা এই গোটেই স্থানে পাখা পাখি পঁয়ত্ৰিছ হাজাৰ বস্তা পিছে ইয়ে হ'ল কুচিণ্ডা যমনকিলাৰ গোটেই মণ্ডৰ কথা কিন্তু পূৰা যদি আপোনাৰ দেখিব যা অভিযোগ হ'ল तिन लक्षु अधिक बस्ता बस्दा पडिरहे विभिन्न मन्डी इए हौँछ सम्बलपुर जमन किर अञ्चल कथा कि पूरा तमाम पश्चिम पश्चिमओडा उप नजर पकेबे सम्बलपुरु आरंभ गरिक नुवापडा बरगड सबै स्थानले म स्थिति धेरै धेरै सङ्गीन हुन्छ चासी मध्य रास्ता ओले कटी छटी प्रतिवादले एोक टेनसन चासीको आहुरी हिरोस्ताउँछ सरकार जो व्यवस्था गरिन्छ टोकन व्यवस्था सेन्ट्रालाइज सरकार कि दुर्नीति कम्य किन चासीको अभियोगीति याद्वारा बढुँछ चासी जति बेला अमल गर् কিন্তু যেতিয়া অমল কৰো নহ'ব বা তেনেক ধান প্ৰস্তুত হৈ নাই মণ্ডি আচাৰপাই তাৰ পূৰ্ব আছিল যাব ইউ তাৰ প্ৰমাণ এ হ'ল তাৰ প্ৰমাণ এই কওঁ যে চাছী পাখু টোকন আছিল গত তেইছ তাৰিখটো কিন্তু ধান অমল হি হৈ ব্যৱস্থা যি চাল পূৰা চাছী মানে হি হন্তসন্ত হ'ল এঠি লুট কৰিক দলমেৰে মিলৰ প্ৰশাসনিক অধিকাৰী এই অভিযোগ হ'ল এই অভিযোগ আমি কৰো ন অভিযোগ কৰোঁ যিমান জনপ্ৰতিনিধি অতি যি মানে পূৰ্বত বিধায়ক অঁ যিমান চাছী নেতা অহা যিমান চাছী অহ আৰু অভিযোগ উপহৰ লগৈছিল যিমান ধান কিনাৰে

যদি এই সময়েৰে বৰ্ষা হুই ত' কণ হ'ব অৱস্থা চাছৰ সেই কথা আপোনাৰ অনুভৱ কৰি পাৰিব যে খোলা আকাশ তল যি পঁয়ত্ৰিছ হাজাৰ ধান বস্তা পেলাই নিশ্চিতভাৱে চাছি মানে আতি চহবে তো এই চুবুৰ ভিতৰত চৰকাৰৰ দায়িত্ব ৰোঁ যে ইধান কৰে কেমি ধান কিৰ একত্ৰিছ পৰ্যন্ত এথৰ যিহেতু বমফৰ ধান হৈ প্ৰডকশন হৈছিল কোৱা যাওঁ যে পাখা পাখি যা কেবিনেট্ৰে পাৰিত হ'ল একৰী লক্ষ মেট্ৰিক টন ধান কি যাব ଯେଉଁଥିରେ ରହିଛି ଖରିଫ୍ର ଚଉବନ ଲକ୍ଷ ଏବଂ ରବିର ରହିଛି ସତର ଲକ୍ଷ କିନ୍ତୁ ବଡ଼ କଥା ହେଉଛି ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଆମ ପାଖରେ ଯାହା ଖବର ଅଛି ଆଜି ସକାଳର ତଥ୍ୟ ସରକାର ତଥ୍ୟ କହୁଛି ପନ୍ଦର ଲକ୍ଷ ଚାଷୀ ଧାନ ବିକ୍ରି କରିବା ପାଇଁ ପଞ୍ଜିକରଣ ନା କରିଛନ୍ତି ସେଥିରୁ ବର୍ତ୍ତମାନ ସୁଦ୍ଧା ଭେରିଫାଏଡ଼୍ ଚାଷୀ ତାଙ୍କ ସଂଖ୍ୟା ମାତ୍ର ନଅ ଲକ୍ଷ ସତୁରି ହଜାର ଅର୍ଥାତ୍ ଆହୁରି ଛଅ ଲକ୍ଷରୁ ଅଧିକ ଚାଷୀ ସେମାନେ ଭେରିଫାଏ बर्तमान सुधाइप ना सिना पञ्जी गर्छ भेरफिकेसन है नै त स्थिति आहुरी आगो को संगीन सङ्गीन हुपे पश्चिम बर्तमान स्थिति सङ्गीन हुन्छ जहाँ मौति नसु सम्बलपुरु बरगडु ए सम्बलपुर र जमन किरू समान अभियोग स्थान स्थानले मिर चित्र आमे महापञ्चायत आउँदै देखैलु जोटि चासी अभियोग जो गर्छ निसाब कले प्रकृति न्याय दे कि लोक जि सरकारी कल प्रशासनिक अधिकारी सिए ज न कथा न सुनुची ताल सेमान को न्याय देबो किए समझ परची महापंचायत को एड रखिबा नमस्कार